নমস্কাৰ সকলোকে নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ চাকৰি সম্বন্ধীয় আন এটা খবৰ আজি আপোনালোকক এই ভিডিঅ'টোত দিব লৈছোঁ আৰু ক'ত আছে চাই লওঁ আহক চাকৰি ইয়াত দিছে ৰিক্ৰুইটমেণ্ট নটিচ ৱাকিং ইণ্টাৰভিউ ইন শিডিউল ইজ scheduled to be held from 12 February to 13 February at ICFRE Rainforest Research Institute Jorhat for engagement of research associate Junior Project Fellows, Project Assistants, Field Assistant to work under various projects as details below. Jorhat Rainforestত কেইবাটাও পোষ্ট ওলাইছে আৰু ৱাক ইন ইণ্টাৰভিউ হ'ব আপোনালোকৰ 12 আৰু 13 ফেব্ৰুৱাৰীত গতিকে চাই লওঁ হওক যদি আপুনিও পাৰে ইণ্টাৰভিউত বহিবৰ কাৰণে কি আমাৰ যোগ্যতা লাগিব আৰু প্ৰজেক্টসমূহৰ নাম দিছে ইয়াত প্ৰজেক্টসমূহৰ 12 তাৰিখে কি হ'ব চাই লওক 12 তাৰিখে অনুষ্ঠিত হোৱা কি অনুষ্ঠিত হ'ব ইয়াত দিছে অল ইণ্ডিয়া কোঅৰ্ডিনেট ৰিচাৰ্চ প্ৰজেক্ট অন বেম্বো দিছে AICRP to duration দিছে 2025 লৈকে দিছে 2020 পৰা 2025 ইয়াত দিছে ফান্ডিং এজেন্সি ইয়াত দিছে আৰু ইয়াত দিছে চাই লওক কি দিছে সাব কম্পোনেন্ট আৰু ইফালে দিছে নেম দা নাম এণ্ড পোষ্ট প্ৰজেক্ট এছিষ্টেণ্ট ইফালে কোৱালিফিকেশ্যন দিছে এছেঞ্চিয়েল ফাৰ্ষ্ট ক্লাছ BSc ইন এগ্ৰিকালচাৰ / ফৰেষ্ট্ৰি / বটানী এইকেইটা বিষয়ত আপোনালোকৰ BSc ফাৰ্ষ্ট ক্লাছ হ'ব লাগিব তেওঁলোকৰ যিটো দৰমহা একেটা দিছে 19,000 ফিক্স নেক্সট দিছে আপোনালোকৰ চাই লওক জুনিয়ৰ প্ৰজেক্ট ফেলোজ তাৰ এটা পোষ্ট ইয়াত দিছে আৰু সাব কম্পোনেন্ট ইয়াত দিছে in vitro propagation for the mass multiplication and the conversion of allied genotypes ইয়াত দিছে আৰু এই ক্ষেত্ৰত কোৱালিফিকেশ্যন কি লাগিব চাই লওক ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন এগ্ৰিকালচাৰ বায়োটেকনলজি প্লান্ট বায়োটেকনলজি প্ৰজেক্ট বায়োটেকনলজি এণ্ড লাইফ সায়েন্স এইকেইটা বিষয়ত আপোনালোকৰ কোৱালিফিকেশ্যন থাকিবলৈ আপোনালোকৰ ইয়াত দিছে 20,000 তেওঁলোকৰ দৰমহা প্লাছ HRAS এডমিজিবল ইয়াত দিছে নেক্সট আপোনালোক চাই লওক প্ৰজেক্ট এছিষ্টেণ্টৰ এটা লাগিব ইয়াত দিছে সাব কম্পোনেন্ট ইয়াত দিছে এছেঞ্চিয়েল কোৱালিফিকেশ্যন ইয়াত দিছে ফাৰ্ষ্ট ক্লাছ BSc ইন এগ্ৰিকালচাৰ ফৰেষ্ট্ৰি / বটানী দৰমহা তেওঁলোকৰ 19,000 ফিক্স ইয়াত দিছে নেক্সট এটা আছে আপোনালোকৰ জুনিয়ৰ প্ৰজেক্ট ফেলোজ এই ক্ষেত্ৰত এটা তেওঁলোকৰ কোৱালিফিকেশ্যন ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন দ্য প্ৰজেক্ট ফৰেষ্ট্ৰি বটানী / এনভাইৰনমেণ্টেল তেওঁলোকৰ 20,000 লগতে HRAS এডমিজিবল ইয়াত দিছে নেক্সট আছে আপোনালোকৰ প্ৰজেক্ট এছিষ্টেণ্ট এটা আৰু কোৱালিফিকেশ্যন BSc ইন ফৰেষ্ট্ৰি / বটানী / এনভাইৰনমেণ্টেল চায়েন্স / এগ্ৰিকালচাৰ / লাইফ সায়েন্স আৰু তেওঁলোকৰ দৰমহা 19,000 ফিক্স নেক্সট আপোনাৰ আছে সাব কম্পোনেন্ট ইয়াত দিছে 5A আৰু পোষ্ট দিছে জুনিয়ৰ ৰিচাৰ্চ ফেলোজ আৰু এছেঞ্চিয়েল কোৱালিফিকেশ্যন ইয়াত দিছে ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন দ্য কেমেষ্ট্ৰি ডিজাইৰেবল দিছে ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইন দ্য অৰ্গেনিক কেমেষ্ট্ৰি তেওঁলোকৰ দৰমহাৰ ক্ষেত্ৰত দিছে 20,000 প্লাছ HRAS এডমিজিবল দিছে নেক্সট আছে আপোনালোকৰ ইয়াত চাই লওক 5B বেম্বো ৰিচাৰ্চ কেৰেক্টাৰাইজেশ্যন ইয়াত দিছে আৰু প্ৰজেক্ট এছিষ্টেণ্ট এটা আৰু কোৱালিফিকেশ্যন BSc ফাৰ্ষ্ট ক্লাছ BSc ইন ফৰেষ্ট্ৰি বটানী এগ্ৰিকালচাৰ বায়োটেকনলজি আৰু দৰমহা তেওঁলোকৰ 19,000 ফিক্স নেক্সট আপোনালোকৰ আছে সাব কম্পোনেন্ট 6A ডেভেলপিং শ্বৰ্ট টু মিডিয়াম টাৰ্ম চিট ষ্ট'ৰেজ প্ৰট'কল ফৰ এক্সিট কনজাৰ্ভেশ্যন এপ্লাই দিছে টোটেল জুনিয়ৰ ৰিচাৰ্চ ফেলোজ দুটা পোষ্ট আৰু এই ক্ষেত্ৰত কোৱালিফিকেশ্যন লাগিব কি চাই লওক
essential first class master degree in seed science of seed science technology plant biochemistry genetic and plant breeding adise desirable ase working experience in seed testing দৰমহাৰ ক্ষেত্ৰত 20,000 প্লাছ HRAS admissible দিছে নেক্সট আছে আপোনালোকৰ সাব কম্পোনেন্ট আছে 6C development of all India bamboo flowering database ইয়াত দিছে project assistant দুটা essential qualification BSc first class BSc in forestry / botany agriculture and তেওঁলোকৰ দৰমহা 19,000 fix next আছে আপোনালোকৰ national program for conservation and development of the forest genetic resource component 1 documentation of FGR project assistant or research assistant at a post PhD in forestry environmental science geography geoinformatics remote sensing with তেওঁলোকৰ দৰমহা 47,000 specialization in the GIS data handling দিছে আৰু দিছে ইয়াত চাই লওক first class master degree in the geography forestry environmental science geoinformatics remote sensing with 3-year working experience in GIS handling next is আপোনালোকৰ junior JPF তাৰো এটা পোষ্ট আৰু এই ক্ষেত্ৰত মাষ্টাৰ ডিগ্ৰী জিঅ'গ্ৰাফি ফৰেষ্ট্ৰি এনভাইৰনমেণ্ট হ'বলৈ তেওঁলোকৰ দৰমহা 20,000 দিছে নেক্সট এটা দেখাই দিছোঁ আপোনালোকক কি পোষ্ট আছে আৰু গোটেইসমূহ কৰিলে যথেষ্ট দীঘল হ'ব সেইটো কাৰণে আপোনালোকক যিখিনি আছে ইম্পৰ্টেণ্ট আৰু 13 তাৰিখে কি হ'ব সেইকেইটাও দেখাই দিছোঁ আপোনালোকক আৰু এটা খুব এটা চাই লওক যিটো 13 তাৰিখে হ'ব FA1 এই ক্ষেত্ৰত HS হ'লেও হ'ব HS ফাৰ্ষ্ট ডিভিজন হ'ব লাগিব ইয়াত দিছে নেক্সট আছে আপোনালোকৰ JPF এটা পোষ্ট ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন কেমেষ্ট্ৰি এইটো দৰমহা 20,000 নেক্সট আছে আপোনালোকৰ JPF দুটা পোষ্ট তেওঁলোকৰ ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন দ্য ফৰেষ্ট্ৰি বটানী হ'ব লাগিব JPF এটা নেক্সট এটা এইসমূহ পোষ্ট আছে গতিকে আপোনালোকৰ যদি কোৱালিফিকেশ্যন আছে আপোনালোকেও সাজু হওক 12 আৰু 13 তাৰিখে ইণ্টাৰভিউত বহিবৰ কাৰণে ইয়াত দিছে সময় দিছে 10 AM ভেনু ইয়াত দিছে আৰু যোৰহাটৰ ফৰেষ্ট ইনষ্টিটিউট ইয়াত দিছে এইজৰ ক্ষেত্ৰতো দিছে 35 yearsৰ ভিতৰত হ'ব লাগিব লগতে আপোনালোকৰ ফটো TA দিয়ে নিদিয়ে ইয়াত দিছে TA দিয়ে ইয়াত দিছে নো TA কোনো TA আৰু দিয়ে নিদিয়ে সেয়া আছিল আজি গুৰুত্বপূৰ্ণ খবৰটো প্ৰথমবাৰ যদি ভিজিট কৰিছে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব থেংক ইউ